So, Namaskar, bondhokol ki khuba hokol bhalaske. Aaj yara bhal khobor loicho. Apnalko majole bhal khobor ta apnalke nisso title aru thamle dekhi gompale. Hoy bondhokol akhom janopriyo abhineti Nikhita Goswami ekhon restaurant asile aru he restaurant khon joa bosore bondho kori thoa hoisil lockdown karone. Hoy bondhokol lockdown karone bondho kori thoa hoisil ei restaurant khon. To bondhokol ei restaurant khon punor mukoli korise Nikhita Goswami nijor Facebookot teo eta video post koi koise je teoluke punor ei restaurant khon arom So, what is the video to Nikhita Goswami? What is the video to Nikhita Goswami? What is the video to Nikhita Goswami? I am going to tell you about the video. I am going to tell you about the restaurant. I am going to tell you about the feedback. I am going to tell you about the video. I am going to tell you about the temporary. আৰু টেম্পৰৰিলি আমি বন্ধ কৰি দিছিলোঁ তেতিয়া মনটো খুব বেয়া লাগিছিল যে ইছলাম কি বা হ'ব এতিয়া খুলিব পাৰিম নে নোৱাৰিম কোভিড কমিব নে নকমে কিন্তু তথাপিও খাহ কৰি আৰু আপোনালোকৰ মৰম খিনি পাই ইমান বেছি সহায় সহযোগিতা পাইছো ইমান মেছেজেছ আহিছিলে আমাৰ যিখিনি যিসকল আমাৰ কাষ্টমাৰ আছিল খুব লয়েল আছিল তেওঁলো গতিকে সেই খাহহতে আমি আকৌ এতিয়া আগবাঢ়ি আহিছো ইচ্ছা পূৰণ লৈ পেলাই আপোনালোকৰ মাজলৈ গুৱাহাটী বেলতলা সার্ভেত আমি এতিয়া নতুন কো এটা কিচেন খুলিছো যেহেতু এতিয়া কোভিডৰ সময় আৰু এতিয়া মানুহে পটককে ৰেষ্টুৰেণ্ট গৈ পলে খাবলৈ অকণ ভয় কৰে গতিকে সেই কাৰণে আমি এটা ৰেষ্টুৰেণ্টখন প্ৰথমতে খোলা নাই আমি প্ৰথমে আমি হেৰিখন কিচেনটো আমি খুলিছো আৰু কিচেনটো এতিয়া আমি ষ্টাৰ্ট হৈ গল আৰু এতিয়া আপোনালোকে সুইগিত অর্ডার কৰিব পাৰে গুৱাহাটী আসলে জি সকল গুৱাহাটী থাকে কাৰণ গুৱাহাটী বাহিৰত নাই ইচ্ছাপুৰণ সেখানে গুৱাহাটী জি সকল থাকে সুইগি তেতিয়া আপোনালোকে অর্ডার কৰিব পাৰিব মই আসলে কলু কাৰণ মই মেছেজেছ পাই থাকো বহুতে কোদে বা কেতিয়া খুলিব আপোনালোকৰ বা অমুকটো ভাল লাগিছিল বা তমুকটো আইটেম ভাল লাগিছিল সেই কাৰণে আৰু হেই পিছফালে দেখিছে কোন জানেনে এক গৰাকী মানুহ ৰব মই চিনাকি কৰিলো আপোনালোকে চিনি পাবও পাৰে মই মুখখন দেখো এবাৰ এয়া মোৰ মা আৰু আসলে মোৰ ফেন পেজত বহুতে কৈ থাকে মলাই মেম কি খবৰ মলাই বাইদেউ ঠিকে আছে নাই আৰু বহুত চিনাকিও আছে সেই চিনাকিসকলেও সোধে মলাই বাইদেউ কি খবৰ গতিকে এয়া এইটোৱে ক'ব ভগৱানৰ কৃপাত ভালে আছো আৰু মই আশা ৰাখিছোঁ সকলো ভালে আছে নিশ্চয় আৰু ভালে থাকিব বৰ কেয়াৰফুলি থাকিব দিনবোৰ বৰ সংকটত আমি পাৰ কৰিছোঁ সকলোৱে আমি গমেই পাইছোঁ আৰু যাৰ বাবে আজি সমাজৰ প্ৰত্যেক গৰাকী ভুক্তভোগী আজি ইমান সংকটত পৰিছে আজি সব বন্ধ হৈ গৈছে আমি কাম কাজবোৰতো সকলোবোৰ বন্ধেই এইকণ মোৰ নাতি এইকণ আমাৰ অকণমানি নাতিকণ মই এতিয়া ইচ্ছাপূৰণ বন্ধ হৈ গৈছিলে ইতিমধ্যে কিন্তু বৰ সাহস কৰি আকৌ ইচ্ছাপূৰণ আৰম্ভ হৈছে আৰু সকলোৱে খুব ভাল পাইছে তাৰ খাদ্য সম্ভাৰ গতিকে মই আকৌ নতুনকৈ আৰম্ভ হৈছে মই সকলোকে অনুৰোধ জনাইছোঁ আশা কৰিছোঁ আকৌ আপোনালোকে তাৰ নতুনকৈ আকৌ ইচ্ছাপূৰণৰ খাদ্য সম্ভাৰৰ সোৱাদ লওক আৰু মোৰ একান্ত বিশ্বাস সকলোৱে ভাল পাব আৰু মই সকলোকে পুনৰ অনুৰোধ জনাইছোঁ ষ্টে ছেফ খুব সাৱধানে থাকক ভাল দিন নিশ্চয় আকৌ ঘূৰি আহিব নিশ্চয় সকলো ভালে থাকক ছেফলি থাকক পজিটিভ হৈ থাকক আৰু ভাল হ'ব আৰু আকৌ নৰ্মেল দিন ঘূৰি আহিব আমি সাহ কৰিছোঁ আজি এনেকৈ এটা অৰ্গেনাইজেশ্যন আকৌ খুলিবলৈ গতিকে আপোনালোকৰ সেই আপোনালোকেই দিছে সাহস গতিকে সেয়াই আমি আশা কৰিছোঁ যাতে কোভিড একেবাৰে নাইকিয়া হৈ যায় আমাৰ যাতে আমাৰ যাতে দিনবোৰ মাস্ক ফ্ৰী হৈ যায় চেনিটাইজাৰ ফ্ৰী হৈ যায় তাকে আশা কৰিছোঁ ভালে থাকিব কুশলে থাকিব আৰু বাই বাই কোৱা বন্ধুসকল নিখিতা গোস্বামী কি ক'লে আপোনালোকে নিশ্চয় গম পালে হয় বন্ধুসকল তেওঁলোকে পুনৰ মুকলি কৰিছে এই ৰেষ্টুৰেণ্টখন আপোনালোকে যদি এই ৰেষ্টুৰেণ্টখন আশে পাশে আছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব খোৱা বস্তু ঘৰতে থাকক ছেফ থাকক এতিয়া কভিড যিহেতু চলি আছে সুন্দৰ সুন্দৰ খোৱা বস্তু আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব তো বন্ধুসকল আপোনালোকে নিখিতা বা ৰেষ্টুৰেণ্টৰ খোৱাটো পাবই আমিতো বহুত দূৰত আছোঁ আমিতো খাবলৈ নাপামেই তো আপোনালোকে যদি আশে পাশে আছে তো খাব আমিও কেতিয়াবা টাইম চাইম মিলাই যাম বাৰু সেই ৰেষ্টুৰেণ্ট
ৰেষ্টুৰেণ্ট খনত লকডাউন সবডাউন হেক হলে তো হেয়া আছিল আপোনালোকে সৌভাগ্য আৰু আপোনালোকে উচ্চত আছে যেতিয়া খাবলে পাব আৰু তো বন্ধুসকল আজি এটা সৰু ইনফৰমেশ্যন লৈ এনেকুৱা সৰু সৰু আপডেট পাই থাকিবলৈ কৃষ্ণ নাথ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাহৰিব তোমালোকক আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই টাটা জয় হিন্দ এণ্ড জয় আই অসম আমানো কি আৰু চানা পেকেট এটা খাই থাকিলে হ'ল আৰু ক'তো অৰ্ডাৰ দিবা